এয়া আমাৰ ককা কিমান য়ং হৈ আছে চাওক, এতিয়াও দৌৰি থাকে ৰাতিপুৱা। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি বহুত দিনৰ মূৰত ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মৰ্ণিং ৱাক কৰিবলৈ আহিছোঁ। 4:30 বাজিছেহে, ভিডিঅ'টো এতিয়া আৰম্ভ কৰিলোঁ। ভালেমান দিন মই ভিডিঅ' আৰম্ভ কৰিব পৰা নাছিলোঁ, কাৰণ মোৰ গাটো ভাল নাছিলে, ডক্টৰে ৰেষ্ট ল'ব কৈছিলে, আৰু লগতে মোৰ খুৰাও ঢুকালে, ব্ৰত হৈ আছিলে। এয়া ককাও আহিছে মোৰ লগত। এয়া ককা অকণমান দৌৰিছিলে। ককা হাই কৈ দিওঁ, হাতখনে হাই কৈ দিওঁ। ককাকো তোলাই থৈছোঁ লগতে। আৰু এইফালে আমাৰ চাৰিওকাষৰ পৰিৱেশ। ঘৰলৈ আহি আছোঁ আমি, এতিয়াও ঘৰ পোৱাগৈ নাই। আৰু এয়া মোৰ লগত জেঠাই, পাপাৰ বাইক, সৰু বাইক জেঠাই আহিছিলে, জেঠাইকো লৈ আহিছোঁ। আৰু এইফালে এইকেইজনী আমাৰ ভতিজা, তাহাঁতি বহুত দূৰ পালেগৈ। আমি 1 কিলোমিটাৰমানহে যাওঁ, সদায় আহোঁ। আজি অকণমান ভিডিঅ' কৰিছোঁ। আৰু মাহঁতো আহিছিলে, মাহঁতে আগত আছে। মায়ে ওলাবলৈ বেয়া পায়, মাক উলিওৱাই নাই, সেইটো কাৰণে। এইখিনিতে আড্ডা দিলেই নবৌ, মা, খুৰা, ভতিজা, বৰমা চব ৰৈ আছে খোজকাঢ়ি আহি। গা পা ধুই কেতিয়াবাই আজৰি হ'লোঁ, আৰু কিবাকিবি কাম আছিলে, ভালেমান কাম কৰিলোঁ, ঘামি গৈছোঁগৈ, অৱস্থা বেয়া। তাৰপিছত আৰু এতিয়া গুঠি আছিলোঁ মই চাদৰৰ দহি গুঠি আছোঁ। আৰু এয়া কাম এতিয়া ইমানতে সামৰণি মাৰোঁ, কাৰণ আমাৰ ঘৰত আজি কাম কৰা মানুহ আহিছে। চাদৰ ওপৰত কিবা কাম আছিলে এইবোৰ কৰিবলৈ, সেয়া কৰি আছে। খুব শব্দ আহি আছে, ভিডিঅ'বিলাকতো আজি হুলস্থুল হৈ থাকিব পাৰে। এতিয়া যাওঁ পাকঘৰলৈ। আজি বনাম কল দিয়া মাছৰ জোল। কেনেকৈনো বনাওঁ তাকে দেখাম, ব'লক এতিয়া পাকঘৰতহে লগ পাম। আজি বনাবৰ কাৰণে মই এয়া ৰূপচন্দা মাছ লৈছোঁ, আৰু এইফালে এয়া পিঁয়াজখিনি মই পেষ্ট বনাই লৈছোঁ, আৰু এইফালে এয়া তেতেলী তিয়াই ৰাখি লৈছোঁ, আৰু গুৰ চুচি লৈছোঁ মিহিকৈ, আৰু এইফালে সৰিয়হ, এয়া বগা সৰিয়হ অকণমান খুন্দি লৈছোঁ, একেবাৰে মিহি নাই কৰা। আৰু এইফালে নাৰিকল আৰু জলকীয়াৰ মিক্সিত দি লৈছোঁ। আৰু কি কৰোঁ দেখাই থাকিম। এখন কেৰাহীত মই তেল গৰম কৰি লৈছোঁ, আৰু প্ৰথমে মই এয়া সৰিয়হকেইটা দি দিছোঁ। এতিয়া অকণমান লৰাই দিম। এয়া সৰিয়হখিনি ফুটিবলৈ লৈছে। এতিয়া ইয়াতে মই তেজপাত দি দিছোঁ, আৰু গেছৰ জুইটো কমাই দিম, নহ'লে সৰিয়হখিনি তিতা হৈ যাব। এয়া ৰঙচুৱা হৈ গ'ল। এতিয়া ইয়াতে দি দিম এয়া পিঁয়াজৰ পেষ্ট। এয়া সৰু চামুচেৰে এচামুচ ধনিয়া গুড়া দি দিছোঁ, আৰু কালাৰৰ কাৰণে এয়া ৰেড চিলি। এয়া হালধি দি দিছোঁ। এতিয়া এয়া নাৰিকল আৰু জলকীয়াৰ পেষ্টখিনি। এই সৰু চাইজৰ নাৰিকল মই এটা লৈছিলোঁ।
আকৌ লৰাই এতিয়া 2 মিনিটমানৰ কাৰণে ইয়াত ঢাকোনখন লগাই দিছোঁ। ঢাকোনখন মই উদঙাই এইখিনি অলপ লৰাই লৈছোঁ। ইয়াতে ইয়াত নহৰু থেতেলিয়াই লৈছিলোঁ, ইয়াত দি দিলোঁ। আৰু ইয়াত অকণমান আদাৰ গুড়ি, এইখিনি জ্বলি নাযাবৰ কাৰণে মই মিক্সি জাৰটোতে পানী অকণমান দি ইয়াত দি দিছোঁ। আকৌ ঢাকোন লগাই দিছোঁ 5 মিনিটমানৰ কাৰণে। এয়া 5 মিনিটৰ পাছত আকৌ ঢাকোনখন উলিয়াই অকণমান লৰাই লৈছোঁ। ইয়াতে মোৰ এতিয়া পানী দিব পৰা হৈ গ'ল। এতিয়া মই গৰম পানী দি দিম। পানীটো মই অলপ বেছিকৈ দিম কাৰণ মাছটো দিবলৈ আছে, মাছটো সিজিব লাগিব। হৈ গ'ল। এতিয়া আকৌ ঢাকোনখন লগাই দিছোঁ উতল আহিবৰ কাৰণে। উতল আহি গ'ল, মই ঢাকোনখন উলিয়াই লৈছোঁ আৰু এতিয়া ইয়াতে মই নিমখ দি দিম। এতিয়া মাছটো মই দি যাম। মাছটো মই ফ্ৰাই কৰি লোৱা নাছিলোঁ, এনেকৈ দিম, এইটো এটা বেলেগ টেষ্ট হ'ব। এয়া দি দিছোঁ ইয়াত। সিজিবৰ কাৰণে এয়া ঢাকোনখন লগাই দিছোঁ। মিনিটৰ পাছত মই ঢাকোনখন উলিয়াই লৈছোঁ। মাছবোৰ সিজিছে আৰু এতিয়া ইয়াতে মই তেতেলী তিয়াই ৰাখিছিলোঁ যে এইটো মই চেপি ল'লোঁ আৰু এইখিনি ইয়াত দি দিম এতিয়া। আৰু লগতে এয়া গুড় লৈছিলোঁ, এয়া দি দিম। ইয়াত চামুচ দি দিলোঁ আৰু এতিয়া অকণমান লৰাই দিছোঁ। জোলটো আৰু শুকাব লাগিব, ইয়াৰ আচল টেষ্টটো তেতিয়াহে ওলাব। আৰু এতিয়া আকৌ ঢাকোনখন লগাই দিছোঁ। এতিয়া আকৌ 10 মিনিটমানৰ পাছত ঢাকোনখন উদঙাই এয়া মোৰ হৈ গ'ল। তো ইয়াতে মই অকণমান গৰম মছলা দি দিছোঁ আৰু এয়া দুখিলামান ধনিয়া পাত লৈছোঁ, এয়াও দি দিম। এতিয়া গেছ অফ কৰি দিওঁ। এয়া খাব পৰা হৈ গ'ল। এয়া মচুৰ দালি লৈছোঁ আৰু এইফালে মোৰ এয়া আচল বস্তু নাৰিকল আৰু মাছৰ জোল, আৰু এইফালে এয়া বুটৰ চাটনি, আৰু এইফালে পুৰা মাছৰ পিটিকা, আৰু এইফালে কচু ভাপত দি লৈছোঁ, আৰু এইফালে অকণমান নেমু জলকীয়া লৈ লৈছোঁ। আৰু এতিয়া মই ভাতটো খাই লওঁ।